সকলোকে নমস্কাৰ জ্ঞাপন কৰিছোঁ আজিৰ এই ভিডিঅ'টোত কেৰিয়াৰ গাইড সম্বন্ধীয় আজি আকৌ এটা ভিডিঅ' লৈ আহিছোঁ আজি শিকিম আমি যে এজন ভাল শিক্ষক হ'বলৈ কি কি ডিগ্ৰী অৰ্জন কৰিব লাগিব বা কোনটো পথ অৱলম্বন কৰিব লাগিব যাৰ জৰিয়তে আমি এজন শিক্ষক হ'ব পাৰোঁ শিক্ষক এজন হয়তো তুমি প্ৰাথমিক পৰ্যায়ৰ মাধ্যমিক পৰ্যায়ৰ বা হাইস্কুল বা হায়াৰ ছেকেণ্ডেৰী যিকোনো এই চাৰিটাৰ যিকোনো এটা পৰ্যায়ত তুমি এজন শিক্ষক হ'ব পৰা গতিকে চাৰিওটা পৰ্যায়ৰ কথা আলোচনা কৰিম এটা সুন্দৰ নেচাৰেল প্লেচত আছোঁ প্লেচটো এবাৰ দেখাই দিব বহুত ধুনীয়া আৰিমত্য গড় আপোনালোক সকলোৱে নাম শুনিছে চাগে ইতিহাস প্ৰসিদ্ধ আৰিমত্ত ৰজাই বনোৱা গড় সেই গড়ৰ চৌপাশতে আমি আছোঁ ভিডিঅ' বনাবলৈ আহিছোঁ গতিকে পলম নকৰি ভিডিঅ'টো আকৌ আহিছোঁ ভিডিঅ'ৰ মজিয়ালৈ চাওক শিক্ষকতা কৰিবলৈ হ'লে শিক্ষকৰ ডেফিনেশ্যনটো যিয়ে শিকায় আচলতে শিক্ষকতা বুলি ক'লে কোনো ডিগ্ৰীৰ প্ৰয়োজন নাথাকে যিজনে ছাত্ৰক শিকাব বা কোনো এজন ব্যক্তিক শিকাব তেওঁৱে শিক্ষক হৈ পৰে কিন্তু আজি যিহেতু আমি প্ৰফেশ্যন হিচাপে কৈছোঁ যে শিক্ষকতাক প্ৰফেশ্যন নিজৰ জীৱনৰ জীৱিকা হিচাপে ল'ব বিচাৰে সেইসকল ছাত্ৰ ছাত্ৰীয়ে কেনেকৈ শিক্ষকতা কৰি আগবাঢ়িব সেইটো আলোচনা কৰিম পোনপ্ৰমতে প্ৰাথমিক পৰ্যায়ৰ শিক্ষক প্ৰাথমিক পৰ্যায়ৰ শিক্ষক কোনবিলাক শিক্ষক যিবিলাক শিক্ষকে অংকুৰ শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈ অৰ্থাৎ নাৰ্চাৰীৰ পৰা ক্লাছ ফাইভলৈকে পঢ়ে সেইখিনি হৈছে প্ৰাথমিক শিক্ষক গতিকে প্ৰাথমিক শিক্ষক এজন হ'বলৈ তুমি পোনপ্ৰথমতে ক্লাছ টেন পাছ কৰিলে যিকোনো যিকোনো পাৰ্চেণ্ট বুলি হ'লে কথা নাই কোনোবাই থাৰ্টি পাৰ্চেণ্টো পাব পাৰে ফৰ্টি ফিফটি একো কথা নাই কম পালে কথা নাই বেছি পালে কথা নাই ঠিক আছে তাৰপিছত যিকোনো এটা ষ্ট্ৰীম চুজ কৰিব লাগিব হয় ছাইন্স আৰ্টছ কমাৰ্চ যোনে যিটো ভাল পায় সেই ষ্ট্ৰীম চুজ কৰিলা তাৰ পৰাই ক্লাছ টুৱেলভ পাছ কৰাৰ পৰা তুমি ইলিজিবল হৈ যাবা এজন প্ৰাথমিক শিক্ষক হোৱাৰ বাবে কিন্তু তাৰ আগতে চৰকাৰে এটা নতুনকৈ নিয়ম বান্ধিছে সেইটো হৈছে ডি এল এড পৰীক্ষা ডি এল এড পৰীক্ষাত তুমি এণ্ট্ৰেন্স দিব লাগিব ডি এল এডৰ বাবে তাত এডমিশ্যন হ'ব লাগিব ডি এল এডৰ কাৰণে যিকোনো এখন ৰিকগনাইজড ইউনিভাৰ্চিটিৰ পৰা তাৰপিছত তাত ডি এল এড পাছ কৰি ফিফটি পাৰ্চেণ্ট মিনিমাম মাৰ্কছ লৈ ফিফটি পাৰ্চেণ্ট মাৰ্কচ পাব লাগিব ডি এল এডত তাৰপিছত তুমি এটা পৰীক্ষা দিব লাগিব যিটোক কোৱা হয় টেট পৰীক্ষা বহুত ফেমাছ এই টেট পৰীক্ষা যিসকল ছাত্ৰ ছাত্ৰীয়ে উত্তীৰ্ণ হ'ব যিসকল ছাত্ৰ ছাত্ৰীয়ে উত্তীৰ্ণ হ'ব টেট পৰীক্ষাত ডি এল এড থাকিব আৰু তেওঁৰ যিটো কাৰীয়াৰ ৰিজাল্ট অৰ্থাৎ মেট্ৰিক হওক হায়াৰ ছেকেণ্ডেৰী হওক এই ৰিজাল্টসমূহ চাই কি কৰিব ছাত্ৰজনক পষ্টিং কৰিব এখন প্ৰাথমিক পৰ্যায়ৰ বিদ্যালয়ত এজ এ গভাৰমেণ্ট টিচাৰ ঠিক আছে এইটো আছিল প্ৰাথমিক পৰ্যায়ত যে আমি ক্লাছ টুৱেল্ভ পাছ কৰিব লাগিব তাৰপিছত বি এ বি এছ চি কৰিবও পাৰে নকৰিবলৈও কথা নাই ক্লাছ টুৱেলভ পালে ইলিজিবল হৈ যাব তাৰপিছত কি কৰিব লাগিব ডি এল এড কৰিব লাগিব ডি এল এড কৰি টেট পৰীক্ষা পাছ কৰিব লাগিব তেতিয়া এজন শিক্ষক হিচাপে নিযুক্তি পাব টেট পৰীক্ষাটো চৰকাৰে ন'টিছ দিয়ে যেতিয়া পাতে প্ৰত্যেক বছৰ নহ'লে বা দুবছৰত এবাৰ হ'লে পাতিবলৈ চেষ্টা কৰে চৰকাৰে যেতিয়াই ৰিকুৱাৰ্ড হয় এইখিনি আছিল আমি প্ৰাথমিক পৰ্যায়ত এতিয়া আহোঁ মাধ্যমিক পৰ্যায়ৰ শিক্ষক মাধ্যমিক পৰ্যায়তো ছেইম কিন্তু অলপমান কি টেন পাছ কৰিলা তাৰপিছত টুৱেলভ পাছ কৰিলা যিকোনো এটা ষ্ট্ৰী ষ্ট্ৰীমত তাৰ পিছত তুমি কৰিব লাগিব মাধ্যমিক পৰ্যায়ৰ বাবে গ্রেজুয়েশনটা লাগিবই গ্ৰেজুৱেচন তুমি বিএসসি পাৰা যিটো ছাবজেক্টৰ টিচাৰ হব বিচৰা সেই ছাবজেক্টত গ্ৰেজুৱেচন কৰি ললা ধৰা হল মই এজন ছায়েন্সৰ টিচাৰ হব মই গতি সায়েন্স লৈ ছায়েন্সৰ যিকোনো এটা বিষয়ত হয় মেথস নহলে ফিজিক্স কেমেষ্ট্ৰি এটা বিষয়ত গ্ৰেজুৱেচনটো কমপ্লিট কৰি লম পৰাই গ্ৰেজুৱেচনৰ পিছত আকৌ ট্যাট পৰীক্ষা হব মাধ্যমিক পৰ্যায়ৰ কিন্তু ট্যাট পৰীক্ষাৰ কাৰণে ইলিজিবল হবলৈ হয় এড ডিগ্ৰী কৰিব লাগিব নহ'লে ডি এল এড কৰিব লাগিব মাধ্যমিক পৰ্যায়তো ডি এল এড কৰিও পাৰি আৰু বি এড কৰিও পাৰি ঠিক আছে এতিয়া যিসকল ছাত্ৰ ছাত্ৰীয়ে ডি এল এডত ফিফ্টি পাৰ্চেণ্ট পালে তাৰপিছত মাধ্যমিক পৰ্যায়ত টেট পৰীক্ষা হয় সেই সকলোৱে জানে একেলগে পাতে দুয়োটা এল পি এম ই বুলি কয় এম ই টে টেট পৰীক্ষা সেই টেট পৰীক্ষাত উত্তীৰ্ণ হ'লেহে মাধ্যমিক পৰ্যায়ত কি হ'ব এজন গভাৰ্মেণ্ট টিচাৰ চাকৰিটো বা টিচাৰ হিচাপে পায় আৰু এখন যিকোনো বিশ্ব বিদ্যালয় এখনত তাৰপিছত আহিল হাইস্কুল হাইস্কুলৰ টিচাৰ হ'বৰ বাবে কি কৰিব লাগিব যিকোনো এটা বিষয়ত বি এছ চি কমপ্লিট বা বি এ কৰি আমি এম এ কৰিব লাগিব বৰ্তমান সময়ত চৰকাৰে নতুন নিৰ্দেশনা জাৰি কৰিছে যিসকল ছাত্ৰ ছাত্ৰীয়ে হাইস্কুল বা যিসকল এক্সপিৰিয়েণ্টে হাইস্কুলৰ শিক্ষক হিচাপে হ'ব বিচাৰে তেওঁলোকে কি কৰিব লাগিব যে বি এ ডিগ্ৰী কৰিবই লাগিব বা বি এ বি এছ চি বা বি কম তাৰপিছত মাষ্টাৰ ডিগ্ৰী কৰিব লাগিব কাৰণ বৰ্তমান সময়ত এটা নতুন শিক্ষানীতি অনুযায়ী যিবিলাক ক্লাছ নাইন টেন ইলেভেন টুৱেলভ সকলোবিলাক থাকিব একেলগে গতিকে দুয়োটাৰ কাৰণে যাতে হৈ যায় সেই হিচাপত দিছে চাগে গতিকে মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিলে কোনোবা এজন ছাত্ৰই তাৰপিছত তেওঁ কি কৰিব লাগিব বি এড কৰিব লাগিব বি এড কৰিবই লাগিব আৰু বি এডটো নেচেচাৰী হাইস্কুলৰ বাবে ডি এল এডৰ দ্বাৰা নহ'ব গতিকে বি এড কৰি হাইস্কুল তাত পৰীক্ষা হয় হাইস্কুল তাত উত্তীৰ্ণ হ'লে তোমাৰ কাৰিয়াৰ ৰিজাল্ট হ'ব সেই হিচাপে চিলেকশ্যন হ'ব ইয়াত পৰীক্ষা পাছ কৰিলে মুঠৰ ওপৰত অলপ পলম হ'লেও চাকৰিটো হৈ যোৱা দেখা যায় এইটো হৈছিল হাইস্কুলত তাৰে পিছত চতুৰ্থটো হৈছে হায়াৰ ছেকেণ্ডেৰী হায়াৰ ছেকেণ্ডেৰীৰ বাবে কি হয় যদি ছাবজেক্ট টিচাৰ হ'ব বিচৰা তেনেহ'লে মাষ্টাৰ ডিগ্ৰী কৰিবই লাগিব বি তাৰপিছত তুমি কি কৰিব লাগিব মাষ্টাৰ ডিগ্ৰীৰ পিছত বি এডত যাব লাগিব বি এড পাছ কৰিলে পাছ কৰিব পাৰে তাৰ লগতে এটা ষ্টেপ আছে যে পি এইচ ডিও কৰে কিছুমানে পি এইচ ডি কৰি ল'লেও ভাল বা নকৰিলেও হাইস্কুলৰ টেট পৰীক্ষা হ'ব বি এড কৰাৰ পিছত হাইস্কুল হাই ছেকেণ্ডেৰী টেট চৰি হাই ছেকেণ্ডেৰী টেট পৰীক্ষাত উত্তীৰ্ণ হ'লেও এজ এ হাই ছেকেণ্ডেৰী টিচাৰ আপুনি চাকৰি পাব পষ্টিং হয় ঠিক আছে এইখিনি আছিল স্মল ষ্টেপ কিমানখিনি বুজাব পাৰিলোঁ আপোনালোকে জানিব কমেণ্ট বক্সত জনাব কিয় কথা বুজি নাপালে টিচাৰ চাওক বৰ্তমান সময়ত টিচাৰটোক এনেকুৱা কৰে যে বহুতো ছাত্ৰ টিচাৰ জবটোৰ ফালে এট্ৰেক্টেড নহয় আৰু এই মাষ্টাৰ ভাইনে এনেকুৱা ধৰণৰ কথা কয় কিন্তু টিচাৰ হৈছে এটা বহুত ৰেচপেক্টফুল জব কাৰণ এজন ছাত্ৰক গঢ় দিয়া হয় এখন সমাজৰ নিৰ্ভৰ কৰে এজন শিক্ষকৰ ওপৰত এজন শিক্ষকে এখন সমাজ সলাব পাৰে এখন দেশ সলাব পাৰে গতিকে শিক্ষকক কোনোদিনেই ইগন'ৰ কৰাটো ভাল নহয় যদি হেঁপাহ আছে আৰু ইয়াত স্ক'পো আছে বহুত অপৰচুনিটি আছে কাৰণ শিক্ষক বহুত লাগে কিমান হাজাৰ হাজাৰ স্কুল আছে গতিকে শিক্ষকৰ বহুত দৰকাৰ বৰ্তমান ভাৰতত ভাল শিক্ষকৰ দৰকাৰ যদি ইচ্ছা আছে কাৰোবাৰ হাবিয়াস আছে নিশ্চয় মই ভাবোঁ এজন ভাল শিক্ষক হোৱাৰ আদৰ্শ শিক্ষক হোৱাৰ দিশে আগবঢ়া উচিত ষ্টেপবিলাক গম পালে যোনে যিটো বিষয়ত বা যেনেকুৱা কোনোবা প্ৰাথমিক পৰ্যায়তো শিক্ষক হ'ব বিচাৰিব পাৰে গতিকে আপোনালোকে নিজৰ পচন্দ অনুযায়ী হাই ছেকেণ্ডেৰী হ'লে হাই ছেকেণ্ডেৰীৰ বাবে যি যি ষ্টেপ ক'লোঁ সেইবিলাক ফ'ল' কৰক ইয়াৰ লগতে চি বি এছ চিৰ তাত পৰীক্ষা হয় সেইবিলাক মাঝে মাঝে নোটিস দিয়ে এডভার্টাইজ করে এনেকা ডিগ্রীবিলাকে লাগে তাত অল্প হয়তো টাফ হো পারে স্টেট লেভেলতক কিন্তু চেষ্টা করলে নিশ্চয় পার ইয়ার পিছর নেক্সট ভিডিওত আমি আজি নক প্রফেসর কেনকা হয় ডিসকাশ করলে চেষ্টা করি আজি বারো এজ এ টিচার আমি বস্তুখানি সামরল কিন্তু কলেজ এজনের টিচার হব লাগিলে কি কি ডিগ্রি লাগিব সেইখিনি বস্তু আমি নেক্সট ভিডিওত ক্লিয়ার করবলে চেষ্টা করি বাকি চ্যানেল ভাল লাগিল সাবস্ক্রাইব পারে বাকি ধন্যবাদ জয় হম